सो हे गाइस की खबर आपनलोकर आशा करू ভালে আছে আজিৰ ভিডিঅৰ ফার্স্ট আপডেট হল বিকাশ ছেত্ৰীৰ ওপৰত সো আজিৰ বা দুদিনমান আগত বিকাশ ছেত্ৰীয়ে তেওঁৰ ইউটিউব চেনেল আই লাভ ট্ৰাভেল এণ্ড ফুডত এটা ব্লগ আপলোড কৰিছিলে যত তেওঁক পিংকি নামৰ এগৰাকী ছোৱালীৰ লগত দেখা গৈছিল মানে দুই লগত ফুৰিব গৈছিল আৰু মই ফার্স্টে আপোনালোকক বিকাশ ছেত্ৰীয়ে পিংকিৰ লগত থকাৰ এটা সৰু ক্লিপ দেখুৱাই লৈছো তাৰ পিছত কৈ আছো পিছৰখিনি গুৱাহাটীৰ পৰা 140 কিলোমিটাৰ মানে 4 ঘণ্টামান লাগে আৰু এতিয়া 10:30 বাজিল আৰু আমি চাবলৈ গৈ আছো ওয়ে সাউডাং বুলি এটা ধুনীয়া ৱাটাৰফল আছে মোৰ বন্ধু শিবু আয়ু ভাতে আহিছিলে কেইদিনমান আগতে এইখানে সিহঁতক চাই মই আহিলো ওয়ে সাউডাংটো চাবলৈ আৰু এইফালে আছে পিংকি হাই বুলি কৈ দিয়া বহুত ধুনীয়া পৰিৱেশ আৰু আমি দুজনে আজি ৰাইড কৰিব আহিছোঁ আৰু সোনকালে আমি চাই পোহৰে পোহৰে আকৌ আমি ৰিটাৰ্ণো যাব লাগিব কোনো এটা কথা হ'ল বহুত এটা পিংকি বিকাশ দাৰ গাৰ্লফ্ৰেণ্ড পিংকি বৌ এনেকুৱা টাইপৰ বহুত কমেণ্ট কৰিছে আৰু মেইন কথা ত্ৰিবেণীজ ব্লগছেও কমেণ্ট কৰিছে পিংকি মেইন বুলি আৰু আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে মই জনাত বিকাশ দাৰ লগত ত্ৰিবেণী বা একদম বাইক ভাইকৰ দৰে চ' আই থিংক ত্ৰিবেণীজ ব্লগছেও কিবা গেছ কৰি মেলি বা গম পাই মেলিয়ে কমেণ্ট কৰিছে আৰু লগতে বিকাশ ছেত্ৰীয়ে মুম্বাইকাৰ নিখিলকো বহুত আগৰ পৰা ফ'ল' কৰি আহিছে আৰু যিসকলে মুম্বাইকাৰ নিখিলৰ ভিডিঅ' বহুত আগৰ পৰা চাই আহিছে আপোনালোকে নিশ্চয় গম পায় যে মুম্বাইকাৰ নিখিলৰ প্ৰথমতে গাৰ্লফ্ৰেণ্ডৰ কথা কোৱা নাছিল লগতে ঘূৰি ফুৰিছিল বা লগতে ব্লগ বনাইছিল যদিও ঠিক তেনেদৰে আমি বিকাশ ছেত্ৰীৰ কথাও আমি সময়তে গম পাম যে বিকাশ ছেত্ৰীৰ পিংকি কোন হয় একচুৱেলি এই ক্ষেত্ৰত আপোনালোকৰ যদি কিবা অপিনিয়ন আছে তলত কমেণ্ট এটা কৰি জনাই দিব এতিয়া আহিছোঁ নেক্সট আপডেটলৈ এই আপডেটটো হ'ল ৰিচা ভৰদ্বাজৰ ওপৰত চ' আজিৰ পৰা প্ৰায় দুসপ্তাহমান আগত মই ৰিচা ভৰদ্বাজৰ ওপৰত এটা আপডেট দিছিলোঁ য'ত মই কৈছিলোঁ যে বা জনাইছিলোঁ যে এগৰাকী দুবছৰ হ'ব লগা শিশু যে ৰিচা ভৰদ্বাজৰ বাৰীতে মাৰিম পাক গীতটোক ইমান ভাল পায় সেয়া জনাইছিলোঁ আৰু ডিটেইলছত জানিব বিচাৰিলে আপোনালোকে এই ভিডিঅ'টো গৈ চাই ল'ব ডিছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে কুকুৰা মাতটো ইগনোৰ কৰিব দেই কাষৰ ঘৰৰ পৰা ভগৱান চ' এতিয়া কথা হ'ল যিহেতু শিশুটিৰ মাকে ৰিচা ভৰদ্বাজক শিশুটিৰ দুবছৰীয়া বাৰ্থডেত মাতিছিলে তেওঁক শিশুটিয়ে বহুত ভাল পায় বাবে তেওঁৰ গানটো শুনি ভাল পায় বাবে ঠিক তেনেদৰে ৰিচা ভৰদ্বাজে সেই নিমন্ত্ৰণ ৰক্ষা কৰিলে ৰিচেণ্টলি তেওঁ ইনষ্টাগ্ৰামত শিশুটিৰ লগত উঠা এখন ফটো শ্বেয়াৰ কৰি কেপশ্যনত লিখিছে যে কণমানিজনীৰ নাম প্ৰিন্সি হয়তো প্ৰিন্সি মোৰ আটাইতকৈ কম বয়সীয়া শুভাকাংক্ষী কবিতাৰ ছন্দত ভাসি থকা প্ৰিন্সি নাচি উঠে মৰমে টানিছে গীতটো বাজিলে কালি তাইৰ জন্মদিন আছিল দুবছৰ বয়সত ভৰি দিয়া এই বিশেষ দিনটোত মোক উপস্থিত থাকিবলৈ সামাজিক মাধ্যম যোগে আমন্ত্ৰণ জনাইছিল প্ৰিন্সিৰ মাতৃয়ে লগতে জনাইছিল সেই দুবছৰীয়া প্ৰিন্সিৰ মুখ লগ পাবলৈ থকা হেঁপাহৰ কথা এই কণমানিজনীৰ মৰমে মোক সঁচাকৈ টানিলে আৰু বাধ্য কৰিলে তাইৰ সেই বিশেষ দিনটোত খন্তেকৰ কাৰণে হ'লেও দেখা দিবলৈ সঁচাকৈ মোৰো ভাল লাগিল তাইৰ জন্মদিনত উপস্থিত থাকিব পাৰি এতিয়া আহিছোঁ নেক্সট আপডেটলৈ এই আপডেটটো হ'ল ডিম্পু বৰুৱা আৰু হিমন্ত বিশ্ব শৰ্মা ছাৰৰ ওপৰত প্ৰথমতে মই আপোনালোকক জনাই লওঁ যে এইটো কোনো নিৰ্দিষ্ট দলৰ এটা পলিটিকেল আপডেট নহয় ডিম্পু বৰুৱা এই আপডেটটোৰ লগত ৰিলেটেড হৈ থকাৰ বাবেহে মই দিছোঁ চ' ৰিচেণ্টলি ডিম্পু বৰুৱাই তেওঁৰ ছেকেণ্ড চেনেল ডিম্পুজ ব্লগছত হিমন্ত বিশ্ব শৰ্মা ছাৰক তেওঁ ইণ্টাৰভিউ লোৱা এটা ভিডিঅ' আপলোড কৰিছে চ' এতিয়া বহুতে ভিডিঅ'টোত কমেণ্ট কৰিছে যে ডিম্পু বৰুৱাই ৰাজনীতিৰ লগত সম্পৰ্ক কৰি ভিডিঅ'টো বনাইছে বা পলিটিক্স নকৰিব আদি এনেকুৱা টাইপৰ কমেণ্ট দিছে আৰু বহুতে কিন্তু ডিম্পু বৰুৱাই এতিয়ালৈকে সেই কমেণ্টছবোৰৰ ওপৰত মুখেৰে একো ৰিয়েকশ্যন দিয়া নাই দিলে মই আপোনালোকক জনাম বাৰু পিছলৈ সেইকাৰণে যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই কৰি দিয়ক ছাবস্ক্ৰাইব হলেও তেওঁ এটা কমেণ্ট পিন কৰি দিছে য'ত লিখা আছে যে নৰেন্দ্ৰ মোদী আৰু অক্ষয় কুমাৰৰ ইণ্টাৰভিউ মনত পৰিলে আৰু আপোনালোকেতো জানেই চাগে আজিৰ পৰা এক ডেৰ বছৰৰ আগত নৰেন্দ্ৰ মোদীক অক্ষয় কুমাৰে ইণ্টাৰভিউ লৈছিলে বাৰু এতিয়া হওক এই ভিডিঅ'টোৰ এটা সৰু ক্লিপ চাই লওঁ সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ আপোনালোকে ডেছক্ৰিপশ্যনত যাব লিংক দিয়া আছে মানুহে কণ্ট্ৰভাৰ্চি কেনেকৈ হেণ্ডেল কৰিব পাৰি এতিয়া চাব এই ভিডিঅ'টো মই বনাইছোঁ এইটো মানে মই জানো আপুনি বুজি পাইছে যে এইটো কোনো পলিটিক্সৰ লগত কানেকশ্যন নাই কিন্তু এই ভিডিঅ'টোক লৈও কিছুমানে এতিয়া পলিটিক্স কৰিব যে মই বিজেপিক কৰিলোঁ মই কিবা কৰিলোঁ তো এইবিলাক যি কণ্ট্ৰভাৰ্চি হয় আপোনাৰ লগতো বহুত হয় তো এই কণ্ট্ৰভাৰ্চি কেনেকৈ হেণ্ডেল কৰিব কণ্ট্ৰভাৰ্চি হেণ্ডেল কৰিব নালাগে প্ৰথম কথা তুমি তোমাৰ মূৰত আইডিয়াটো ঠিক থাকিব লাগে মই হিমন্ত বিশ্ব শৰ্মাৰ বিষয়ে জানাটো বা তেওঁৰ বিষয়ে কিবা অলপ মানুহক জনোৱাটো মোৰ দায়িত্বৰ ভিতৰত পৰে পলিটিকেলি নহয় নন পলিটিকেলি মই সেইটো ভাবি কৰিছোঁ কিন্তু যদি কণ্ট্ৰভাৰ্চি হোৱাৰ লগে লগে তুমি যদি নিজক বাচিবৰ কাৰণে আৰু 10 মিছা কথা কোৱা আৰম্ভ কৰা তুমি জালটোত সোমাই সোমাই গৈ থাকিবা আৰু একেকোবে যদি কোৱা দিছ ইজ মাই চইচ মই এইটো কৰিছোঁ তোমাক মানুহে বেয়া পোৱা মানুহখিনিও ক'ব যে নহয় ইটো অনেষ্টলি কৈছে এই আপডেটটো হ'ল হানিধ্য ভূঞাৰ ওপৰত চ' ৰিচেণ্টলি হানিধ্য ভূঞাৰ মতলীয়া 2.0 গীতটোৱে 8 দিনতে 1 মিলিয়ন প্লাছ মানে 10 লাখ প্লাছ ভিউজ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে যাৰ বাবে তেওঁ ইনষ্টাগ্ৰামত ষ্টৰি দি এইবুলি কৈছে যে হেল্ল' এভৰিৱান দিছ ইজ হানিধ্য এণ্ড মোৰ বহুত ভাল লাগিছে আজি মতলীয়া 2.0 8 দিনতে 10 লাখ তাৰমানে 1 মিলিয়ন ভিউৱাৰ্চ অতিক্ৰম কৰিবলৈ সক্ষম হৈছে থেংক ইউ চ' মাছ এনেকৈ মৰম দি যাব শ্বাউট আউট টু আৰ্কছ লান্স শ্বাউট আউট টু প্ৰিয়াংশু ৰয়
सो गाइस आजिले इमाने नतुन जदि कोनबा आइसे चैनल सब्सक्राइब कर बेल आइकन टिपि ऑल कर लब मैं केनेकुआ धरणर कन्टेन्ट दिम कि कथा गम पाइसे नहय।